কোৱা ময়না নায়ক সদৃক ভয়ংকৰ ঘটনা সংঘটিত হৈছে চাহ শ্ৰমিক এগৰাকীৰ মৃত্যু হৈছে কলঘৰত কেনেধৰে সংঘটিত হ'ল এই ঘটনা তাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে থিতাতে মৃত্যুক আকোৱালি লৈছে শ্ৰমিকগৰাকী আৰু ইয়াৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বৰ্তমান সমগ্ৰ অঞ্চলটোত বাগিচাত কাম কৰি থকা অৱস্থাতে এগৰাকী শ্ৰমিকে মৃত্যুক আকোৱালি লৈছে ভয়ংকৰ ঘটনা ৰাজ্যত ভয়ংকৰ কাণ্ড পুনৰ সংঘটিত হৈছে শ্ৰমিকৰ পুনৰ মৃত্যুৰ ঘটনা ময়না নায়কৰ যেনেদৰে সংঘটিত হৈছিল সেই বিশেষ অঘটনটো অৱশ্যে ময়না নায়কৰ প্ৰাণ ৰক্ষা পৰিছিল 13 লাখ টকা খৰচ কৰিছিল চৰকাৰে কলঘৰত কাম কৰি থকা অৱস্থাতে পুনৰবাৰ শ্ৰমিকৰ এই অঘটন সংঘটিত হৈছে এগৰাকী শ্ৰমিকে থিতাতে মৃত্যুক আকোৱালি লৈছে মেচিনত সোমাই মৃত্যু হৈছে শ্ৰমিকগৰাকীৰ মৃত্যু ঘটা শ্ৰমিকজনৰ নাম এই মুহূৰ্তত আমি জানিব বিচাৰিছোঁ সুখমন মুণ্ডা 16 নম্বৰ লাইনৰ বাসিন্দা আছিল সুখমন ঘটনাস্থলীত উপস্থিত হৈছে ঘাঁহিগাঁও আৰক্ষী এই ঘটনাক লৈ সমগ্ৰ অঞ্চলটোত এতিয়া শ্ৰমিকসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে শ্ৰমিকজনৰ মৃত্যুক লৈ অঞ্চলটোত উত্তপ্ত পৰিস্থিতি বৰ্তমানে অব্যাহত আছে আৰক্ষীয়ে বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা কৰিছে বুলি জানিব পৰা গৈছে পুনৰ ভয়ংকৰ কাণ্ড এবাৰ চাহ শ্ৰমিকৰ পুনৰ মৃত্যুৰ ঘটনা সংঘটিত হৈছে কলঘৰত পুনৰ সোমাই মেচিনত মৃত্যুক আকোৱালি লৈছে এজন শ্ৰমিকে বাগিচাত এতিয়া উত্তপ্ত পৰিস্থিতি শ্ৰমিকসকলে বৰ্তমান জবাবদিহি কৰিছে এই বিষয়টোক লৈ তেওঁলোকে বৰ্তমান যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে আমি কলঘৰৰ পৰিৱেশটোৱে মুহূৰ্তত দেখুৱাইছোঁ দেখিবলৈ পাইছে চাহ শ্ৰমিকগৰাকীয়ে মেচিনত কাম কৰি থকা অৱস্থাতে মৃত্যুক আকোৱালি লৈছে শ্ৰমিকসকলৰ নিৰাপত্তাৰ দিশটোক লৈ ভালদৰে চোৱা চিতা নকৰে নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে বাৰে বাৰে কিয় সংঘটিত হয় এনে ঘটনা তাক লৈ শ্ৰমিকে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে তেওঁলোকৰ জীৱনক লৈ কিয় খেতালি খেলা হয় তেওঁলোকৰ নিৰাপত্তাৰ দিশটোক লৈ কিয় ভালদৰে চোৱা চিতা কৰা নহয় তেওঁলোকক মানুহৰ দৰে ব্যৱহাৰ নকৰে নেকি তাক লৈ বহু প্ৰশ্ন উত্থাপন কৰিছে শ্ৰমিকসকলক যেনেধৰণে কাম কৰোৱা হয় তেওঁলোকক 8 ঘণ্টাতকৈ অধিক সময় কামত নিয়োজিত কৰোৱা হয় বুলিও বহু সময়ত তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু বৰ্তমান আমি দেখুৱাইছোঁ চাহ ফেক্টৰীৰ এই সমগ্ৰ পৰিৱেশটো এই ফেক্টৰীটোত বাৰে বাৰে কিয় সংঘটিত হয় এই অঘটন তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে শ্ৰমিকসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এই ঘটনাক কেন্দ্ৰ কৰি সুখমন মুণ্ডা নামৰ এগৰাকী শ্ৰমিকৰ মৃত্যু হৈছে 16 নম্বৰ লাইনৰ বাসিন্দা আছিল শ্ৰমিকগৰাকী ঘটনাস্থলীত বৰ্তমান ঘাঁহিগাঁও আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা কৰিছে এতিয়া মানে আমাৰ পুলিচৰ ফালৰ পৰা তেওঁলোকে অলৰেডি ইনভেষ্টিগেশ্যন কৰিছে বা কৰিব মই এজ মেজিষ্ট্ৰেট বডিটো ইনকুৱেষ্ট কৰিছোঁ আৰু ইনকুৱেষ্টৰ ফাইণ্ডিংছখিনি মোৰ ৰিপৰ্টত দি দিছোঁ তেখেতৰ নামটো সুখমন মুণ্ডা তাতে তাতে এতিয়া মানে আমাৰ পুলিচৰ